নমস্কার, এই মুহূর্তত প্রতিজন টাইম এইটৰ দৰ্শকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছোঁ। পুনৰ সেই একেই ঘটনা সংঘটিত হৈছে। অসমৰ আঠজনকৈ শ্ৰমিকক লৈ গৈ ঠিকাদাৰে বন্দী কৰি ৰাখিছে অৰুণাচল প্ৰদেশত, যাৰ ফলত ঠিকাদাৰে সেই স্থানৰ পৰা আনকি অসমলৈ আহিবলৈকো এই পৰ্যন্ত সক্ষম হোৱা নাই। এগৰাকী শ্ৰমিকে নিজে ঠিকাদাৰে এনেধৰণৰ কাণ্ড সংঘটিত কৰাৰ বিষয়ে পৰিয়ালৰ লোকক ফোনত অৱগত কৰালে, যাৰ ফলত এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্ৰ ৰাজ্যতে। আঠজন শ্ৰমিকক অৰুণাচলত আবদ্ধ কৰি ৰাখিছে ঠিকাদাৰে। মৰিয়নী দিহিঙীয়া পাৰ চাহ বাগিচাৰ পৰা লৈ গৈছিল আঠজনকৈ শ্ৰমিকক ঠিকাদাৰে। আৰু অৰুণাচলৰ অজ্ঞাত স্থানত আবদ্ধ কৰি ৰাখিছে ঠিকাদাৰে এই আঠজনকৈ শ্ৰমিকক। পৰিয়ালক ফোনযোগে চাঞ্চল্যকৰ ঘটনা বিৱৰণ দিলে এজন শ্ৰমিকে। আঠজন শ্ৰমিকৰ ভিতৰত এজন সপ্তম শ্ৰেণীৰ ছাত্ৰও আনকি আছে বুলি তথ্য লাভ কৰা গৈছে। সাগৰ নামৰ এজন ঠিকাদাৰে প্ৰলোভন দি অৰুণাচললৈ নিছিল এই শ্ৰমিক কেইজনক বুলি জানিব পৰা গৈছে। আৰু এঘাৰজন শ্ৰমিকৰ তিনিজন উভতি আহিবলৈ সক্ষম হৈছে বুলি ইতিমধ্যে তথ্য লাভ কৰা গৈছে। কিন্তু এতিয়াও আঠজন তাতেই আবদ্ধ হৈ আছে, যাৰ ফলত সেই শ্ৰমিকে এতিয়া ফোন কৰি পৰিয়ালৰ লোকক অৱগত কৰাইছে। আৰু শ্ৰমিকসকলৰ এই অসুবিধাৰ যি সন্মুখীন হ'বলগীয়া আছে, সমস্যাৰ সন্মুখীন হ'বলগীয়া আছে, সেই সন্দৰ্ভত অতি শীঘ্ৰেই চৰকাৰক কোনো ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে পৰিয়ালৰ লোকে। পৰিয়ালক ফোনযোগে জনোৱা হৈছিল এই তথ্য। আৰু কোনো অজ্ঞাত স্থানত অৰুণাচলত ঠিকাদাৰে আবদ্ধ কৰি ৰাখিছে শ্ৰমিক কেইজনক বুলি এক অভিযোগ উত্থাপিত হৈছে। আঠজনকৈ শ্ৰমিকৰ ভিতৰত আনকি এজন সপ্তম শ্ৰেণীৰ ছাত্ৰও আছে বুলি জানিব পৰা গৈছে, যাক ঠিকাদাৰে কোনো অজ্ঞাত স্থানত আবদ্ধ কৰি ৰাখিছে অৰুণাচলৰ বৰ্তমান সময় পৰ্যন্ত। এয়া প্ৰথমটো ঘটনা নহয়, ইয়াৰ পূৰ্বে এনেধৰণৰ বহু ঘটনা সংঘটিত হৈছে য'ত অসমৰ শ্ৰমিকসকলক লৈ গৈ ঠিকাদাৰে তাতেই ঠগি অৰুণাচলত এৰি থৈ আহে, আৰু যাৰ ফলত অৰুণাচলত আবদ্ধ হৈ বহু শ্ৰমিকে ইতিমধ্যে অসমৰ মৃত্যুক সাৱটি লৈছে। কেইটামান টকাৰ বাবে ঘৰত দুবেলা দুমুঠি আহাৰ যোগান ধৰাৰ বাবে এই শ্ৰমিকসকলে অৰুণাচললৈ এনেধৰণে নিজৰ প্ৰাণৰ প্ৰতি ভাবুকি আনি কাম কৰিবলৈ যাবলৈ বাধ্য হৈ পৰে। কিন্তু তাৰ পাছত যি পৰিস্থিতিৰ সৃষ্টি হয়, সেই পৰিস্থিতিয়ে বৰ্তমান সময়ত উদঙাইছে এক ভয়ংকৰ তথ্য। আৰু এই সন্দৰ্ভত এতিয়া কিছু সবিশেষ তথ্য জানিবলৈ আমাৰ সৈতে যি মন্তব্য আছে, টাইমিটৰ প্ৰতিজন দৰ্শকৰ বাবে পুনে পুনে মন্তব্য আগবঢ়াইছো। ডিঙাপাৰা চাহ বাগানৰ প্ৰায় এঘাৰজন যুৱক, তেওঁলোক কামৰ সন্ধানত কোনো ঠিকাদাৰৰ লগত কথা পাতি পেলাই তেওঁলোক অৰুণাচলৰ পাছিঘাটত কাটন নামৰ এটা জেগাত তেওঁলোকক লৈ যোৱা হ'ল। তো প্ৰকৃততে তেওঁলোকে প্ৰথমতে নাজিৰা লৈ যাম বুলি কৈছিল, কিন্তু চলেৰে ৰাতিৰ অন্ধকাৰৰ সুযোগ লৈ তেওঁলোকক লৈ যোৱা হ'ল পাছিঘাট কাটন নামৰ এটা জেগাত অৰুণাচল প্ৰদেশৰ। আৰু আচৰিত কথা, আজিৰ পৰা 15 দিন 18 দিনৰ মান আগতে লৈ যোৱা এই 11 যুৱকৰ 3 পলাই গুচি আহিলে। আজিৰ পৰা 6 দিনৰ আগত দেওৰপাৰ থানাত তেওঁলোকে পৰিয়ালবৰ্গ লুকুৱাই বি পেলাই এজাহাৰ দিছিল। আজি এজাহাৰ দিয়াৰ পিছতো আজি 6 দিন উকলি গ'ল। আজি যোৰহাট জিলা আৰক্ষী প্ৰশাসনে এতিয়ালৈকে এই লোককেইজনক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই, বা গুণসূত্ৰ এতিয়ালৈকে বিচাৰিবলৈ সক্ষম হোৱা নাই। এই লৈ পেলাই যেতিয়া পৰিয়ালবৰ্গই আজি আমাক মাতি আনিল, আমিহে আজিহে এই বিষয়টো অৱগত হৈছোঁ। আহি পেলাই আমি অতি দুখ প্ৰকাশ কৰিছোঁ। আৰু মই লগে যেতিয়া যোৱাটো এছ পিক জনালোঁ, এছ পিয়ে কৈছে যে মই তেনেধৰণে কোনো ৰিপৰ্ট নাপাওঁ। দেওৰপাৰা থানাৰ আৰক্ষী বিষয়াজনে জনোৱা নাই ইমান ডাঙৰ এটা ঘটনা। এই লোককেইজনক আজি মোবাইল তেওঁলোকে ব্যৱহাৰ কৰিব দিয়া হোৱা নাই। এইখিনিতে জনাব বিচাৰিছোঁ, দেওৰপাৰা থানাৰ ICজনে বৰ আশ্চৰ্যজনক মন্তব্য আগবঢ়াইছে যে এই ঘটনাটো পাছিঘাটত হৈছে, আৰু পাছিঘাটত যাওক। এনে লোকৰ পৰিয়ালৰ লোক আছে ইয়াত, এই লোকসকল যোৰহাটৰ বাহিৰ দেখি পোৱা নাই। যোৰহাট পাছিঘাট অৰুণাচল প্ৰদেশ বেলেগ এখন ৰাজ্যত গৈ তেওঁলোকে তাত কোন থানাত গৈ পেলাই এজাহাৰ দিব? তেনেকৈ এটা কোঠালিত তেনেকৈ আবদ্ধ কৰি ৰাখিছে। এটা মোবাইল যেনে তেনে লোকৰ মোবাইল এটা তেওঁলোকে ক'ৰ পৰা পাই তেওঁলোকে আমাৰ পৰিয়ালক জনাইছে যে তেওঁলোকে খুব বিপদত আছে। আমি অনুৰোধ জনাম মাননীয় আমাৰ DGP ভাস্কৰজ্যোতি মহন্ত ডাঙৰীয়াক, আৰু GP সিং ডাঙৰীয়াক, আৰু অতি শীঘ্ৰে যেন আমাৰ এই মৈনী সমষ্টি ডিঙাপাৰা চাহ বাগানৰ যি 8 যুৱক অৰুণাচল প্ৰদেশৰ কাটন নামৰ জেগাত আবদ্ধ হৈ আছে তেওঁলোকক অতি শীঘ্ৰে যেন উদ্ধাৰ কৰে। আৰু পৰিয়ালবৰ্গ হৈ পেলাই হাত জুৰি পেলাই
আহ্বান জানাইছো আমাৰ উচ্চ পদস্থ আৰক্ষী বিষয়াখনে পদক্ষেপ গ্ৰহণ কৰে। আহ্বান জনাম মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ যেন আমাৰ অতি শীঘ্ৰে এই বিষয়টোত অলপ হস্তক্ষেপ কৰি আৰু আৰক্ষী বিষয়াসকলৰ এটা দল কাটন বা পাছিঘাট অৰুণাচললৈ পঠিয়াই হ'লেও এই ল'ৰাকেইজনক যেন উদ্ধাৰ কৰে, এয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈও স্থানীয় বিধায়ক হিচাপে আহ্বান জনাইছোঁ। সাগর তো সাহেব বললো হিয়ালে তোদের নাম শোয়া লাগবো, তোর এক হপ্তাহ কাম করবি, তারপর সবাই লোক আইবি বলো। তো আমরা বলি এদের লোক কথা পাতেলে, তো এরা বললো সবাই লোক যাব বলো, তো যাই যাই সবাই লোক কলালো ফজিরে। তো এই হান্দেকে বললো হুয়ালে পয়সা পেঠাই দিব, তো দেখে পয়সা পেঠাই ফুটু তোরা ঘরে ঘরে দিয়ে দিব বলো। তো আমরা সোচলি এক হপ্তাহ কাম করবো, দেবার দিনে আনে রাখবে বলো। মানে ওকে চিনে নাই পাই সামনে পালি, তো ওখানে বললো সামনে মানুষ সামনে পাবো নাকি, তো আমি বলি পাবি, তো আমও যাবো সঞ্চয় করে হেরি করলি। ইয়ার পর ইয়ালে আমরা গারো লোক গেলি, ই বলো হেরি প্রথম কলো সোনারি বলো, এখন ই রাখেছে অরুণাচলে বলে দূর বলে, তাহলে তো কেউ নাই যাতি তু হান্দে গেলে পিছে ঠকে টুকু ইয়ালে লেগলো, তার পিছু ওরকম হেরি করছে, মানে এখন আইতে নাই দিচ্ছে, মানে মানে মানুষ গুলা মানে কষ্ট বাচ্চার, ওরা ফোন করে বলছে কান্দে কান্দে কোন রকম হিয়ালে ওলাই কোন হেরি কর বলছে, মানে আজি এটা লাগাই পড়ছো, আজি লাগাই 14 দিন হবে, কালি আইলে 15 দিন হবে। অরুণাচল বর্ডার কাটনের পাহাড় ভিতর সোমাই দিলে, এতিয়া আমাক যে কিবা বিচারিলে মারিব খুঁজে আর টাইমত খানা খুঁজিলেও মারিব খুঁজে। মই থানাত ইজাহার দিছিলো, থানায় কলে যে এটু আমার ডিস্ট্রিক্টটু বেলেগ, কিন্তু বেলেগ ডিস্ট্রিক্টর কাগজ দিব লাগে। নাম দেব সাগর তো স্যার বললো হিয়ালে।